Hello friends, welcome back to my YouTube channel Tech Assam. বন্ধুসকল আমি সবেই জানো যে বৰ্তমান গোটেই ভাৰতবৰ্ষত আনকি অসমতো কোভিড-19ৰ কাৰণে লকডাউন ব্যৱস্থা চৰকাৰে হাতত লৈছে। লকডাউনৰ সময়ত যদি আমি বাহিৰত কিবা কিবি কিনিবলৈ বা বিক্ৰী কৰিবলৈ যাওঁ নাইবা প্ৰয়োজনীয় কিবা কাৰণত যদি আমি বাহিৰত যাওঁ ধৰক আমাৰ গাঁৱৰ পৰা বেপাৰীবিলাকে শাক-পাচলি ফল-মূল গাখীৰ ইত্যাদিবিলাক বাহিৰত বা যদি অসমৰ অন্য জিলাত লৈ যাব বিচাৰে তেন্তে ৰাস্তাত পুলিচে চেক কৰি যদি প্ৰয়োজনীয় পাছ বা গ্ৰহণযোগ্য কোনো নথি নাপায় তেন্তে গাড়ীটো পুলিচে জব্দ কৰি ড্ৰাইভাৰজনক মাৰপিট কৰে। গতিকে এনে এটা জৰুৰী সময়ত চৰকাৰে এটা ধুনীয়া পদক্ষেপ হাতত লৈছে যিটো হ'ল এটা ৱেবছাইটৰ জৰিয়তে আপুনি মাত্ৰ 10 মিনিটৰ সময়ৰ ভিতৰত বিনামূলীয়াকৈ ই-পাছ বনাব পাৰে আৰু এই ই-পাছটো 12-13 ঘণ্টাৰ ভিতৰত আপুনি প্ৰিণ্ট আউট কৰি লগত ৰাখি অসমৰ যিকোনো ঠাইত গাড়ীৰে অনায়াসে অহা যোৱা কৰিব পাৰিব আৰু যিকোনো শাক চব্জি নাইবা যিকোনো বস্তু আমদানি ৰপ্তানি কৰিব পাৰিব। গতিকে আমি এইটো কেনেকৈ এই ই-পাছটো বনাব পাৰোঁ অতি সোনকালে যিটো কোনো ধৰণৰ খৰচ নোহোৱাকৈ বিনামূলীয়াকৈ কেনেকৈ আমি বনাব পাৰোঁ তাৰ বাবে বনাইছোঁ আজিৰ এইটো ভিডিঅ'। ই-পাছটো বনাবৰ কাৰণে আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ৱেব ব্ৰাউজাৰ আপুনি ওপেন কৰি ল'ব। মই মোৰ মোবাইলত গুগল ক্ৰমটো ওপেন কৰি লওঁ। তাৰপিছত গুগলৰ সাৰ্চ বাৰত লিখিব www.covid19.assam.gov.in। বন্ধুসকল সেইটো সাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা এটা নতুন পেজ খোল খাব আৰু ইয়াৰ ইণ্টাৰফেচটোত দেখা পাব নানা ধৰণৰ অপশ্যন। ইয়াত আপোনালোকে কোভিড-19ৰ সবিশেষ তথ্য পাব, কিমান মানুহ এক্টিভ, কিমান মানুহ ডিকিষ্ট, কিমান মানুহ কনফাৰ্ম, কিমান মানুহ এক্টিভ হৈ আছে এইটো বিষয়ে আপোনালোকে ইয়াত পাব। তাৰপিছত ইয়াৰ ওপৰত দেখা পাব ই-পাছ বুলি এটা অপশ্যন দিয়া আছে, সেইটোত ক্লিক কৰিব। তাত দুটা অপশ্যন আছে, এপ্লাই ফৰ ই-পাছ আৰু ট্ৰেক ই-পাছ ষ্টেটাছ। আপুনি এপ্লাই ফৰ ই-পাছত ক্লিক কৰিব আৰু অলপ সময় লোডিং লোৱাৰ পিছত এনেকুৱা এটা নতুন পেজ খোল খাব আৰু আপুনি ইয়াত এটা ফৰ্ম পাব আৰু এই ফৰ্মটো আপুনি পূৰণ কৰিব লাগিব। ইয়াৰ প্ৰথমতে আপুনি ড্ৰাইভাৰজনৰ নাম লিখিব। ড্ৰাইভাৰজনৰ নামটো লিখিলে ভাল হ'ব যিহেতু এই ফৰ্মটো ড্ৰাইভাৰজনৰ লগত থাকিব আৰু গাড়ীটো ড্ৰাইভাৰজনে চলাব। অ'কে, তাৰপিছত মোবাইল নম্বৰ, জন্মৰ তাৰিখ আৰু ইমেইল এড্ৰেছটো তাত লিখিব। টাইপ অফ এপ্লিকেণ্টটো প্ৰাইভেট দিব, যদি আপুনি চৰকাৰী হয় চৰকাৰী দিব। তাৰপিছত এপ্লিকেণ্টৰ ঘৰ নম্বৰটো দিব। এটা লেণ্ডমাৰ্ক দিব। তাৰপিছত গাঁৱৰ নামটো দিব, জিলাৰ নামটো দিব, পুলিচ ষ্টেচনটো দিব, পোষ্ট অফিচৰ নামটো দিব, তাৰপিছত ব্লকৰ নামটো দিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব, যিটো গাড়ীৰ আৰচিত বিচাৰি পাব আপুনি। ভেহিকল টাইপত আপুনি 2 হুইলাৰ নাইবা 4 হুইলাৰ LMB-টো দিব। যদি আপুনি শাক পাচলি বিক্ৰী কৰিবলৈ নাইবা মেডিকেলত যায় তেতিয়াহ'লে 4 হুইলাৰ LMB-টো দিব। জাৰ্ণি টাইপত আপুনি ৰাউণ্ড ট্ৰিপটো দিব, কাৰণ গৈ কিনে আকৌ উভতি আহিব লাগিব। নাম্বাৰ অফ পাৰ্চনত আপোনালোকে যিমান কেইজনো যাব তাত সেইটো সংখ্যা লিখিব। ধৰক 2জন গ'লে 2জন, 4জন গ'লে 4জন নাইবা 5জনতকৈ ওপৰত গ'লে more than 5ত এটা ক্লিক কৰি দিব।
তাৰপিছত পাছ ফ্ৰম ডেট এইটো ঘৰৰ পৰা ওলোৱা তাৰিখটো দিব। আৰু যিদিনা তাত গৈ পাব সেইটো তাৰিখটো ইয়াত দিব, পাছ টু ডেট। অ'কে, পিছত ইয়াত দিব ফ্ৰম চাৱাৰ্ছ অফ ৰাউট। ইয়াত আপুনি য'ৰ পৰা ওলাব, ধৰক আপোনাৰ গাঁৱৰ পৰা নাইবা আপোনাৰ নগৰৰ পৰা ওলাব, সেই ঠাইটোৰ নাম লিখিব। তো ডেষ্টিনেশ্যন অফ ৰাউট তাৰমানে আপোনাৰ গন্তব্য স্থানটোৰ নাম দিব, আপুনি ক'লৈ যাব। ধৰক তেজপুৰ নাইবা গুৱাহাটী আপুনি য'লৈ যায়, নাইবা নগাঁও। তাৰপিছত পাৰ্পছ অফ ট্ৰেভেল। আপুনি যদি কিবা ৰোগী লৈ মেডিকেলত যায় তেতিয়াহ'লে মেডিকেলটো ছিলেক্ট কৰি ল'ব। আপোনাৰ নিজৰ প্ৰয়োজন সাপেক্ষে আপুনি ইয়াৰ পৰা যিকোনো এটা অপশ্যন বাছি ল'ব। যদি আপুনি বিচৰা অপশ্যনটো ইয়াত নলয় তেতিয়াহ'লে আদাৰ এছেঞ্চিয়েলছত আপুনি ক্লিক কৰিব। মই ইয়াৰ লাষ্টৰ যিটো ভেজিটেবল আৰু ফ্ৰুইটৰ যিটো অপশ্যন সেইটো বাছি ল'লোঁ। আৰু ৰিমাৰ্কছত এটা কমেণ্ট দি দিব। মই ইয়াত কমেণ্ট দিম ফৰ ডিষ্ট্ৰিবিউশ্যন অফ ভেজিটেবলছ। তাৰপিছত ছেলেক্ট অফিচ টু ছাবমিট এপ্লিকেশ্যন। ইয়াত আপোনাৰ সুবিধা অনুযায়ী আপোনাৰ ওচৰত যিকোনো এখন অফিচৰ নাম দিব পাৰে। মই যিহেতু দৰং জিলা গতিকে মই দৰং দিম। ইয়াত এটা টিক দি দিম, আই এগ্ৰি। অ'কে, আৰু স্ক্ৰীণত দেখা পোৱা কেপচাটো মই ইয়াত বহাই দিম। তাৰপিছত ছাবমিটত ক্লিক কৰিম। আৰু ফ্ৰেণ্ডছ, ফৰ্মটো সম্পূৰ্ণভাৱে ছাবমিট হৈ গ'ল। এতিয়া আমি ইয়াত চাম, যদি কিবা ভুল প্ৰান্তি থাকে আকৌ এডিট কৰিব পাৰিম। অ'কে, যদি কিবা ভুল প্ৰান্তি থাকে ইয়াত এডিট অপশ্যনত গৈ আকৌ আমি ঠিক কৰি ল'ব পাৰিম। ইয়াত যদি কোনো ধৰণৰ ভুল নাথাকে তেতিয়াহ'লে এটাচ এনেক্সাৰত ক্লিক কৰিব। ইয়াত আপোনাৰ দিব লাগিব এটা আইডেণ্টি প্ৰুফ, আৰু সেইটোৰ বাবে আপুনি পান কাৰ্ড, ভোটাৰ আইডি, ড্ৰাইভিং লাইচেঞ্চ যিকোনো দিব পাৰিব। প্ৰুফ হিচাপে ড্ৰাইভিং লাইচেঞ্চটো দিলে বেছি ভাল হয়। মই ইয়াত মাত্ৰ আপোনালোকক দেখুৱাই দিবৰ কাৰণে মই মোৰ ভোটাৰ আইডিটো ছিলেক্ট কৰিম। অ'কে, তাৰপিছত গেলেৰীত গৈ তাৰ পৰা ভোটাৰ আইডিটো ইয়াত আমি আপলোড কৰিব লাগিব। ইয়াৰ পিছত লাগিব এটা ছাপৰ্টিং ডকুমেণ্টছ। বন্ধুসকল, যদি আপুনি মেডিকেলত যায় তেতিয়াহ'লে মেডিকেলৰ প্ৰেছক্ৰিপশ্যনৰ এটা ৰিপৰ্ট থাকে, সেইটো আপলোড কৰি দিলেই হ'ল। নাইবা যদি আপুনি অন্যান্য ক'ৰবাত যায়, যদি আপুনি মাল বিক্ৰী কৰিবলৈ যায় নাইবা কিবা অন্যান্য বস্তু কিনিবলৈ যায় তেতিয়াহ'লে আপুনি গাঁওবুঢ়া চাৰ্টিফিকেট নাইবা আপুনি পঞ্চায়তৰ প্ৰেচিডেণ্টৰ যিটো চাৰ্টিফিকেট, সভাপতি চাৰ্টিফিকেট, সেইটো হিচাপে আপুনি ব্যৱহাৰ কৰিব পাৰিব। অ'কে, মই পঞ্চায়তৰ সভাপতিৰ পৰা বনাই অনা এটা ছাপৰ্টিং ডকুমেণ্টছ এটা পত্ৰ মই ইয়াত আপলোড কৰিম। ফ্ৰেণ্ডছ, তাৰপিছত ছেভ এনেক্সাৰত ক্লিক কৰিব। বন্ধুসকল, এনেক্সাৰত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰত এটা OTP যাব, আৰু সেই OTPটো আপুনি
কনফাৰ্ম কৰি ল'ব তাৰপিছত আপোনাৰ মোবাইলত 12-13 ঘণ্টা পিছত এটা মেছেজ আহিব আৰু সেই মেছেজটোত এটা লিংক আহিব মেছেজৰ সেই লিংকটোত ক্লিক কৰিলে আপোনাৰ ই পাছটো ডাউনলোড হৈ যাব আৰু সেইটো আপুনি প্ৰিণ্ট আউট কৰি আপোনাৰ লগত ৰাখিব লাগিব ফ্ৰেণ্ডছ ভিডিঅ'টো আজি এইখিনি যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক মোৰ এই সৰু চেনেলটো ধন্যবাদ